বন্ধুসকল কৰিছোঁ ৰফিষ্টিজন চেনেললৈ আপোনালোক স্বাগতম যিসকলে এতিয়ালৈকে কৰিছোঁ ৰফিষ্টিজন চেনেল সাবস্ক্রাইব কৰা নাই সেইসকলে সাবস্ক্রাইব কৰি লওক কিয়নো মোৰ সকলো টিউটৰিয়েল ভিডিঅ' আপোনালৈ যাতে গৈ পায় ফ্ৰেণ্ডছ আজি আপোনালোকক কাট বেকগ্ৰাউণ্ড কেনেকৈ কাটে বহুতে মোক সোধে যে বেকগ্ৰাউণ্ডত আপোনালোকে কেনেকৈ কাটে যে এইয়া পাতটো এইটো এইটোৱে ধৰক আপোনালোকৰ এয়া ইয়াতে আনিছোঁ আপোনাৰ এইটো পি এন জি ফাইল হৈছে আপোনাৰ এই ছাইডৰ বেকগ্ৰাউণ্ডৰ আপোনাৰ কাটা খোৱা নাই এতিয়া ইয়াতে আপুনি যিকোনো বেকগ্ৰাউণ্ড বহালে আপুনি তাৰ লোকেশ্যনটো আপুনি পাই যাব যেনেকৈ মই এটা কালাৰ যিকোনো ৰঙা কালাৰ লৈ ৰঙা কালাৰ ৰঙা আহিছে নীলা কালাৰত নীলা আহিছে নীলা আহিছে তো এনেকৈ আপোনালোকে কেনেকৈ কাটিব পাৰিব পাৰফেক্টলি সেইটো মই আপোনাক দেখুৱাম প্ৰথমতে আমি এখন ফটো লৈ লওঁ যিকোনো অঁ এই আপোনালোকে কেতিয়াবা সোধে যে চুলি বহুতৰে প্ৰব্লেম হয় চুলিৰ ক্ষেত্ৰতে নাইবা চুলিৰ ডিটেইলছ আহোঁতে ডিটেইলছ এনেকৈ আহোঁতে বহুত প্ৰব্লেম হয় আৰু এইটো কেনেকৈ আপোনাক কাটিব পাৰে মানে উলিয়াই ল'ব পাৰে ডিটেইলছটো এইটোত বহুত ধৰণে কৰিব পাৰে যেনেকৈ আপোনাৰ টপাচ ইউজ কৰি আপোনাৰ টুলছ ইউজ কৰি বহুত ধৰণে আপোনাৰ কৰিব পাৰে এইটো আপোনাৰ মই চিম্পল ৱেত দুটা দেখুৱাম আপোনালোকে চাই ল'ব এইখন ফটো আপোনালোকে এটা কাম কৰিব এইটো আপোনাৰ চেনেল আছে চেনেল আপোনালোকে এই ফটোখন লৈ পিনে ইয়াত ইম্পৰ্ট কৰি চেনেল যাব চেনেল গৈ আপুনি আৰ জি বি ৰেড গ্ৰীণ কটে উঠাই পেলাই ব্লু চেনেলটো ৰাখিব ব্লু চেনেল আপুনি ডুপ্লিকেট কৰিব ৰাইট ক্লিক মাৰিব ডুপ্লিকেট চেনেল অ'কে মাৰিব আপুনি কপি ব্লু কপি আহিছে ন ব্লু কপিত আপুনি ঠিক কৰিব আৰু এইটো উঠাই দিব এইটো অৰিজিনেল ফাইল এইটোক যদি আপুনি কৰে মডিফাই কৰে তেতিয়া আপোনাৰ গোটেই ফটোখন মডিফাই হৈ যাব তাৰ এইখন কৰিলে আপুনি এইখন উঠাই দিয়াৰ পিছত আপুনি যিখিনি ছিলেক্ট কৰে ছিলেক্ট কৰা বস্তুখিনি আপোনালোকে পাই যাব এইটো কেনেকৈ কৰে আপোনালোকে চাব পাৰে আপুনি এইখন ক্লিক কৰি ল'লে এডিট গ'লে ইমেজ এডজাষ্টমেণ্ট লেভেল লেভেল আপুনি কমপ্লিট ব্লেক কৰিব আপোনাৰ যিখিনি লাগে মানে আপোনাৰ এইখিনি লাগে মেইন আপোনাৰ ধৰক চুলিখিনি লাগে মোক লাগে এইটো লাগে চ' আপোনালোকে কমপ্লিট ব্লেক কৰি ল'ব এইটো যিমানে আপুনি এডজাষ্ট কৰিব সিমানে আপোনাৰ ফটো ভাল হ'ব অ'কে কৰি ল'লোঁ এতিয়া আপোনাৰ ইয়াতে বহুত বগা হৈ আছে ন মানে হোৱাইট কালাৰ মানে আপোনাৰ এইখিনি আপোনাৰ বেকগ্ৰাউণ্ড হয় এইখিনি আপোনাক ছিলেক্ট কৰিলে এইখিনি আপুনি কাটিব পাৰিব আৰু এইখিনি ব্লেক এণ্ড হোৱাইট আপোনাৰ ব্লেকটো আপোনাৰ ৰখিব পাৰে আপুনি হোৱাইটটো ৰাখিব পাৰে এতিয়া এই ব্লেক ব্লেক হৈ আছে অকল চুলিখিনি মুখখন হোৱাইট হৈ আছে চ' আপুনি চুলিখিনি ওলালে মুখখনো গুচি যাব এতিয়া আপুনি এইখিনি কেনেকৈ আপুনি ছিলেক্ট কৰিব আপুনি এই ব্লু কপি থকা এইটো আপোনাৰ আছে ন ইয়াতে ক্লিক কৰিব ব্ৰাছ ল'ব ব্লেক ছিলেক্ট কৰিব ব্লেক ছিলেক্ট কৰি আপুনি নৰ্মেল কৰিব নৰ্মেল কৰি আপুনি ব্লেক কৰিব আপুনি যিখিনি বস্তু আপুনি ছিলেক্ট কৰিব খোজে সেইখিনি আপুনি ব্লেক কৰি দিব আপোনালোকে যিমান মানে পাৰফেক্টলি আপোনালোকে এইটো কৰিব পাৰে সিমানে আপোনালোকে ডিটেইলছ আহিব এইটো মই জাষ্ট চিম্পল আপোনালোকক দেখুৱাইছোঁ এইটো আপোনাৰ ব্লেক হৈ গ'ল ব্লেক হৈ যোৱাৰ পিছত আপোনালোকে কি কৰিব এইটো এইটো ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ছিলেক্ট হ'ব মানে যি যি ডিটেইলছ আপোনাৰ কৰিছিলে ব্লেক কৰিছিলে সেইখিনি আপোনাৰ ছিলেক্ট হ'ব এতিয়া এইখিনি উঠাই দিব আৰ জি ক্লিক কৰি দিব আৰ জি ক্লিক কৰি আপোনাৰ ব্লু কপিটো উঠাই দিব তেতিয়া আপোনাৰ লেয়াৰ মাৰ্কছত যাব লেয়াৰত গৈ আপুনি আল্ট আল্ট আৰু এইটো ক্লিক কৰি দিব আমাৰ এইখন ফটো ক্ৰপ হৈ গ'ল আমাৰ এতিয়া আপুনি যাব এতিয়া আপুনি যিকোনো ফটো আপুনি বেকগ্ৰাউণ্ডত দিব পাৰিব মানে এইখন ফটো মাৰি দিওঁ আপুনি
se le cuela que te dedila en un plato la de chile y confortable de ese confortable background de tu pana a ese details la vez no y details la va a poner algo ভালকে আপোনালোকে সিলেক্ট কৰি ললে না বা প্লে কৰি ললে তেতিয়া আৰু ভালকে ডিটেইলস আহিব এটো মানে সিম্পল লৈ আৰু আৰু প্লে কৈ আছে আপোনালোকে দেখুৱাই আছো এটো কমপ্লিটলি মই এখিনি তো আপোনালোকে বুজি পালে এতিয়া আপোনালোকৰ নেক্সট এটা টিক্স আছে দেখুৱাই আছো এটো পৰা ডিলিট কৰি দিলো ডিলিট উঠাই দিলো এটা আপোনালোকে এটা কাম কৰিব এখন ফটো আকৌ এবাৰ লৈ এখন ফটো আকৌ এবাৰ ল'ম এইখন ফটো আপুনি চিম্পলি কাটিব পাৰে আপুনি এনেকৈ কাটিব পাৰে এইটোৰে কাটিব পাৰে এনেকৈ কাটিব পাৰে নৰ্মেল ফটোটো আপোনালোকে কাটি দিব পাৰে এনেকৈ কাটিব পাৰে দুটা ৱে নাইবা আপুনি পেনটুল ইউজ কৰিব পাৰে এনেকৈ কাটিব পাৰে কাটিলে এইখন আপুনি চিলেক্ট কৰি ল'লে চিলেকশ্যন জিৰ' চিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে কি কৰিব আপুনি চিলেকশ্যনত যাব ৰেক্টেংগুলত গৈ আপোনালোকে ৰিফাইনাইজ কৰিব তাৰপিছত আপুনি স্মাৰ্ট ৰেডিয়াছ আপোনাৰ হিচাপত আপুনি এইটো আপুনি এডজাষ্ট কৰি ল'ব এইটো এতিয়া মই ফেড কৰি লৈছোঁ আপোনাৰ যিখিনি বস্তু আছে সেইখিনি আপোনাৰ ছফ্ট হৈ ফেড হ'ব মানে এতিয়া কি কৰিব ব্ৰাছ ডাঙৰ সৰু কৰিব পাৰে আপোনালোকৰ ইচ্ছামতে ডাঙৰ সৰু কৰিব পাৰে এতিয়া মই এইটো চাইজত লৈ ল'লোঁ মানে ইয়াত জাষ্ট লেফ্ট ক্লিক কৰি আপোনালোকে এডজাষ্ট প্ৰেছ কৰি আপোনাক মোহাৰে দিলে হ'ব মোহাৰে দিলে আপোনাৰ সেয়া আপোনালোকে এই বস্তুটো আপোনাৰ আপোনালোকে যদি এইটো কলা আছে নাই বা এইটো ব্ৰাউন টাইপ আছে চ' আপোনালোকে কিছুমান বস্তুত আপোনাৰ বেলেগ কালাৰ থাকে তেতিয়া একে হৈ যায় তেতিয়া আপোনালোকে ব্লেক এণ্ড হোৱাইট কৰি ল'ব পাৰে তাৰপৰা এইটো আপুনি দেখিছে চিলেক্ট হোৱাখিনি আপোনাৰ যিখিনি চিলেক্ট হ'ব সেইখিনি বস্তু আপোনাৰ ইয়াতে দেখুৱাই দিছে হোৱাইট কৰি আপোনালোকে এইটো বেকগ্ৰাউণ্ড এইটো আপোনাৰ হোৱাইট কমপ্লিটলি হোৱাইট হোৱাইটত আপোনাৰ কেনেকুৱা আহিব এইটো আপুনি নিজে চাব পাৰিব এতিয়া মই ৰেডত কৰি আছোঁ চ' ৰেডত মই এই বস্তুটো জাষ্ট লাহে লাহে মোহাৰ দিলে হ'ল এইটো আপোনালোকে নিজৰ ফটো যিমানে ভাল কোৱালিটি হ'ব সিমানে আপোনালোকৰ ডিটেইলছ আহিব এতিয়া মই এইটো স্মুথ কৰি দিলোঁ ইয়াত এডজাষ্ট কৰি দিলে হ'ল আপোনাৰ মই 27 কৰি দিলোঁ ফেডাৰ টুইট কৰি দিলোঁ চিলেকশ্যন নিউ লেয়াৰ উইথ লেয়াৰ মাস্ক এইখন মানে অৰিজিনেলখন থাকিব নেক্সট এখন হৈ যাব আপোনাৰ মাস্ক হৈ অ'কে মাৰি দিব এতিয়া আপোনালোকে বেকগ্ৰাউণ্ড এখন বেলেগ বেকগ্ৰাউণ্ড এখন চাব আহিছে নহয় আপোনাৰ ডিটেইল চাইজৰ কথা আহিছে এইখিনি আপোনালোকে নিজে আপোনাৰ ছেট আপ কৰি লৈ ল'ব পাৰে যেনেকৈ আপোনাৰ এইটোৰ আপোনাৰ ব্ৰাছ লৈ আপুনি অভাৰলে কৰি দিলে অভাৰলে কৰি আপুনি যদি যিমান আপোনাৰ বেকগ্ৰাউণ্ডৰ লগত আপোনাৰ মিলাকৈ আপুনি যিমানখিনি কৰিব পাৰে সিমানখিনি আপোনালোকে কৰিব পাৰে তেতিয়া আপোনালোকৰ ডিটেইলছ আহিব আৰু ফটোখনৰ পৰা বনাব ভালকৈ বনাব পাৰিব এতিয়া এইখিনি আপুনি এডজাষ্টমেণ্ট লেয়াৰ কৰি লেভেল আপুনি বঢ়াই ল'ব পাৰে
এখানে আপনার এন্ট্রান্স করে ললে আপনাদের যে ইচ্ছা করব পারে কিন্তু আপনার এইটো আপনার বহুত প্রবলেম হয় ব্যাকগ্রাউন্ড কাটতে আর আপনার যেখানে গছর পাত নাই বা চুলি তেনে আপনার বহুত কমপ্লিকেটেড হয়ে পড়ে এইটো কারণে আপনাদের এই দুইটা আপনি ইউজ করব পারে নর্মালি আর বহুত আছে আপনার তেনে প্লাগিনস আছে যারা তো পাসওয়ার্ড আছে আপনার রিমাক্স বলি আছে আপনি রিমাক্স ইউজ করব পারে রিমাক্স ইউজ করব পারে আপনাদের মোর ইউটিউব চ্যানেল সাবস্ক্রাইব করে থব নেক্সট ভিডিও আপনাদের পাব তাত আপনাদের আর বহু ধরনের টিউটোরিয়াল এনেকা লেসন আপনাদের পাব যদি আপনার ফিউচার আপনার হেল্প হয় আর আপনাদের নিজে এখন ধুনিয়া ফটো বনাই লব পারিব ধন্যবাদ।